তেওঁ হৈছে গুৱাহাটীৰ বোৱাৰী অনামিকা স্বৰ্গীয়াৰী। লাইহালে জালে অলি লাহা বেদি, বতাহে অলি লাহা বেদি,
লতায় ও লীলা লফানু গালে জালে বরত গালিছে জালিছে ও লীলা মাৰে নাচনি ও লীলা মাৰে নাচনি ও লীলা এনুৱা ঐ যৌৱনৰ পদত চেলেং বাখৰৈ পোৱালি কাছৰে চলং চেলেং বাখৰৈ দিশত কপি লগা দলং চেলেং বাখৰৈ জাজি নৈ নিমলা জাজি নৈ নিমলা পানী জাজি নৈ নিমলা জাজি নৈ নিমলা পানী অনামিকা খুব সুন্দর হয়েছে। ধন্যবাদ। প্রথমে মই তোমাক শুভেচ্ছা জানাইছো, তুমি তৃতীয় পর্যায়লৈকে যে আহিছা সেইটোৱে বহুত, খুব সুন্দর নাচিছা। আর মই আমার বাকি দুগৰাকী বুয়ারিক কব বিচাৰিছো, অনামিকাই কিন্তু মঞ্চ কপাই তুলিছে, মোৰতো খুব ভাল লাগিছে। আমি এবার আজি বিচাৰকসকলকে সুধি লওঁ, হয়নে পুৰবিবা? ভাল হৈছে পৰিৱেশন, সুন্দৰ গাইছা, কিন্তু এটাই মাথো মই ক'ম যে হাঁহিটো আৰু প্ৰাণ খুলি হাঁহিলে বেছি ভাল লাগিব নেকি চাবাচোন, সেইটো মোৰ নিজা অপিনিয়ন এটা তোমাক দিছোঁ। ভাল হৈছে, বিহু উঠিছে আৰু অনামিকাক এনেই যাবলৈ নিদিওঁ আমি। আজি আমি অকণমান ধেমালি কৰোঁ, ধেমালি মানে এটা প্ৰশ্ন কৰিম, ইয়াত কোনো ধৰণৰ নম্বৰ নাই, এনেই সুধিম আমি জানিবৰ কাৰণে দেই। এডাল মাৰলি দুখন ছাল নবন্ধাকে থাকে সর্বতিকাল, তুমি অলপ সময় লোৱা, কোনো কথা নাই বাইদেউ, এটা হিন্স দিও নেকি? হিন্স হিন্স দিব পাৰা, হিন্স তো লব পাৰে, একো নাই, দিব পাৰো। পাছফালে তোমাৰ পাছফালে চালে তুমি পাব পাৰা, কি এইটো বুলি কলা পিছফালে কাট, এইটো মানে তাৰ মানে আমাৰ একো, তোমাৰ পাছফালে আছে, ভালকে যদি চোৱা তাতে পাবা। দুনিয়া গাঁওখনিত লিখা দিয়া আছে ন, পিছফালে ইমান ধুনীয়া এখন গাঁও পথাৰ, গৰু গাড়ী, ইমান সহজ আৰু কৰি দিব নোৱাৰি আৰু ন ৰিম্পী, ৰিম্পী মই নিজেও বিচাৰি ফুৰিছোঁ ক'ত কি আছে। আমাৰ বিহুৱাসকলো কিন্তু একদম ব্যস্ত হৈ গৈছে, কলপাত বুলি কৈছে, ঠিকেই কলপাত বুলি কোনে কৈছে, কলপাত বিহুৱাসকলে, বিহুৱাসকলে অঁ হয় কলপাত, গতিকে ধন্যবাদ দিছোঁ আৰু পুনৰবাৰ তোমালৈ মৰম আৰু শুভেচ্ছা থাকিলে, ধন্যবাদ অনামিকা। ধন্যবাদ বাইদেউ। দীপজ্যোতিদা, পৰিৱেশন ভালেই লাগিছে, তৃতীয় পৰ্যায়লৈ নিৰ্বাচিত হৈ আহিছে আৰু সেইধৰণে আপুনি পৰিৱেশনো আজি কৰি দেখুৱালে। বাকী পৰিৱেশনৰ ওপৰত যিহেতু আমি বহুত কিবা ক'ব নোৱাৰোঁ, আজি আমাৰো হাত বন্ধা আছে, গতিকে ইমানখিনিয়ে পৰিৱেশনৰ ওপৰত ক'ম আৰু শুভেচ্ছা থাকিলে ভৱিষ্যতলৈ অকল এইখন মঞ্চ বুলি নহয় যিকোনো মঞ্চলৈ বা আপোনাক ভগৱানে যিখিনি গুণ দিছে সেইখিনি যাতে আৰু ঈশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ অহু পুৰুষাৰ্থ কৰি যাওক, জীৱন যুদ্ধত আগবাঢ়ি যাওক, আমাৰ শুভেচ্ছা সদায় থাকিলে। পংকজদা, একে আশাৰে ক'বলৈ গ'লে বিহুখন পকিছে, ভাল লাগিছে, বিহুৱাসকলেও খুব সুন্দৰকৈ সহযোগ কৰিছে, বিহুখন বিহুৱাসকলেও পকাইছে, বিহুৱাসকলে ইমান সুন্দৰকৈ সহযোগ কৰাটো আচলতে নাচনীগৰাকীৰ বাবে এইটো গোটেই খুবেই মানে ভাল কথা। শুভেচ্ছা থাকিল পৰৱৰ্তী পৰ্যায়লৈ, আমি আশা কৰিম পৰৱৰ্তী পৰ্যায়টো যাতে আমি আপোনাক দেখিবলৈ পাওঁ, ধন্যবাদ। তোমাক এতিয়া আমি যাব দিব নোৱাৰোঁ কাৰণ আমাৰ বিচাৰকসকলৰ বিচাৰ হ'ব এতিয়া বাকী আছে, যেনেকৈ জানা তুমি, হয়নে তৃতীয় পৰ্যায় আজি এই মঞ্চখনৰ পৰা দুগৰাকী বোৱাৰী আমাৰ লগত পৰৱৰ্তী পৰ্যায়লৈ আগবাঢ়ি যাব আৰু এগৰাকী বোৱাৰী আজি এই মঞ্চখন এৰি ঘৰলৈ উভতি যাব, গতিকে তেতিয়ালৈকে তুমি ৰ'ব লাগিব নহয় জানো।